हेलो गाइस मोर अन्य एटा भिडिओ लै आपोनालोकक स्वागतम जनाइछो आरु लगते ए भिडिओटो आपोनालोके हेखर लैके चाइ थाकिबो बुलि मय आखा राखिलु आपोनालोके थाम्बनेल आरु टाइटल चाइ बुझिबो पारिसे जे आजि भिडिओटो केनेकुवा धरनर हबो गतिके आपोनालोके भिडिओटो हेखर लैके चाइ थाको आरु आहक आमी भिडिओटो आरम्भ करू आपोनाक मय जेखिनि कलु आपोनालोकक जे समय आरु कष्ट दिबो लागे তেতিয়া আপোনাৰ দানা খৰচটো কমি যায় হয় সেইটো হয় আপুনি সময় আৰু কষ্ট কৰিব পাৰিলে তেতিয়া আপোনাৰ দানা খৰচটো কমি যায় কিন্তু আপুনি প্ৰথম অৱস্থাত আপোনাৰ দানা বা মেডিচিনৰ সেইবিলাক খৰচ হ'বই আপুনি কষ্ট আৰু সময় দিলেও হ'ব আৰু নিদিলেও সেইটো প্ৰথম অৱস্থাত আপোনাৰ হ'ব কষ্ট সময় মেডিচিন দানা এইখিনি আপোনাৰ এমাহলৈকে হাঁহখিনিৰ লগত সেইখিনি হ'ব খৰচ কিন্তু আপুনি এমাহ বা দুমাহৰ পিছৰ পৰা আপুনি ধৰক দানাহে নোখোৱায় ধৰক কিনি অনা দানাটোহে নোখোৱায় আপুনি বনাই হ'লেও খুৱায় বা ভুচি চুচি এনেকৈ পানীত দি হ'লেও খুৱায় আপুনি ভুচি খুৱায় ভাত খুৱায় বা চাউল খুৱায় আপোনাৰ সেই চাউল ভাত ভুচি এইবিলাকো আপোনাৰ খৰচ কমি যাব এতিয়া যদি আপুনি ফ্ৰী চাউল পাই আছে তেতিয়াহ'লে আপোনাৰ চাউলটো আছে কিন্তু যদি আপুনি ফ্ৰী চাউল পোৱা নাই তেতিয়াহ'লে আপুনি কিনি আনি চাউল বা ভুচিটো খুৱাব লগা হৈছে আপোনাৰ ঘৰত যদি ধান আছে ধানৰ ভঁৰাল আছে তেতিয়াহ'লে আপুনি ধান খুৱাব পাৰিছে বা চাউল ভালদৰে খুৱাব পাৰিছে যদি নাই আপুনিতো খুৱাব পৰা নাই গতিকে চাউল কিনি অনা ভুচি কিনি অনা এইবিলাকতোতো আপোনাৰ বহুত পইচা খৰচ হৈ যায় যিহেতু হাঁহকতো খুৱাবই লাগিব সিহঁতি নোখোৱালে সিহঁতি এনেকুৱাই চিঞৰিব আৰু নোখোৱালে সিহঁতি ডাঙৰো নহয় সোনকালে গতিকে আপুনি খুৱাবই লাগিব খুৱাবৰ কাৰণে আপুনি পইচা খৰচ কৰিব লাগিব কিন্তু সেই পইচাখিনি খৰচ নকৰিবৰ বাবে আপুনি কি কৰিব লাগিব তাৰ ওপৰত আজি মই এই ভিডিঅ'টো বনাইছোঁ মই আপোনালোকক প্ৰথম অৱস্থাৰ পৰা এতিয়ালৈকে কৈ আছোঁ যে কষ্ট আৰু সময় দুমাহ হৈ যোৱাৰ পিছত পোৱালিখিনি আপুনি ধুনীয়াকৈ আপোনাৰ যদি ফিল্ড আছে তেনেকুৱা বা পিটনি আছে বা আপোনাৰ নলা আছে পুখুৰী আছে যি আছে বা আপোনাৰ ধান খেতি কৰি পেলাই ধান কাটি লৈ যোৱাৰ পিছত তেনেকুৱা পথাৰ যদি আছে ঘেঁহু খেতি কৰা তেনেকুৱা পথাৰ যদি আছে আপুনি তাতো ধুনীয়াকৈ নি হাঁহক চৰাই থাকিব পাৰে আৰু এইখিনি দেখিছে মই এতিয়া এনেধৰণে চৰাই থাকোঁ মই ইয়াত দুমাহৰ পোৱালি আৰু আগতেও মই ইয়াত চৰাই থকা মোৰ ভিডিঅ'টো আপুনি দেখিছেই আপোনালোকে এইখিনি চৰাই আছোঁ মই এনেধৰণে এনেকৈ চৰাই থাকিলে কি হয় আপোনাৰ একদম এক পইচা খৰচ নোহোৱাকৈ আপুনি সেই দানা খৰচ নোহোৱাকৈ আপুনি বাচিব পাৰে দানাৰ পৰা মানে আপুনি বাচিব পাৰে গতিকে আপোনালোকে সদায় সেইটো কৰক যদি আপোনালোকৰ দানাৰ পৰা বাচিবলৈ মন আছে মই সেইবাবেই ক'লোঁ আপোনালোকক যে কষ্ট আৰু সময় লাগিব বুলি কাৰণ কিয় আপুনি সময় দিব নোৱাৰিলে আপুনিতো হাঁহখিনি চৰাই থাকিব নোৱাৰে আৰু কষ্ট মানে এইটোৱে হ'ব আপুনি ৰখি থাকিব লাগিব বা সিহঁতক চাই থাকিব লাগিব সেইবাবে সময় আৰু কষ্ট দুয়োটাৰে প্ৰয়োজন গতিকে আপোনালোকে বুজি পাইছে যে মই কি ক'ব ওলাইছোঁ আৰু আপোনালোকক কৈ দিছোঁ আপোনালোকে কেনেকুৱা প্লেচত নি সিহঁতক মানে চৰাব পাৰিব সেইখিনিও মই আপোনালোকক কৈ দিলোঁ আৰু তেনেধৰণে আপোনালোকে যদি চৰাই থাকে দুমাহ হৈ যোৱাৰ পিছত পোৱালিখিনি তেতিয়া আপোনালোকৰ দানা খৰচ একেবাৰে ৰেহাই হ'ব আৰু সেই ৰেহাই হোৱা মানে আপোনাৰ বহুত ৰেহাই হৈ যোৱাৰ পাছলৈ কাৰণ আপুনি প্ৰথম অৱস্থাতে ইমানখিনি আপোনালোকে খৰচ কৰিলেই আৰু তাৰপিছতো এতিয়া আপুনি ডাঙৰ হোৱাৰ পিছতো আপুনি যদি খৰচ কৰিয়ে থাকে সিহঁতৰ লগত তেতিয়াহ'লে আপোনাৰতো কেৰেলাতকৈ গুটিটো দীঘল হ'ব যিহেতু আপুনি বিজনেছৰ ক্ষেত্ৰত আনিছে বা যি কৰিবলৈ নানক আপোনাৰ এটা হাঁহে যদি 400-500 টকা খাই দিয়ে আপুনি বেচিলেনো পাব কেইটকা সেইটো সদায় আপুনি লক্ষ্য ৰাখি আপোনাৰ কষ্ট আৰু সময় দি যাওক হাঁহক আৰু আপুনি বেছিকৈ পুহিলেতো আপুনি সেইটোতে এম কৰি আপুনি বেছিকৈ পুহিলে আপুনি নিজে কষ্ট আৰু সময় দিবই যদি আপুনি কমকৈ পুহিছে 20-30টা পুহিছে তেতিয়াহ'লে আপোনাৰ ইমান প্ৰব্লেম নাই যদি ব্যৱসায় ক্ষেত্ৰত আপোনালোকে পালন কৰিছে তেতিয়াহ'লে সিহঁতক সদায় আপুনি সময় আৰু কষ্ট দিয়ক আৰু মই এইটোৱে কওঁ যে আপুনি কমকৈ পুহি কেতিয়াও লাভ নাই যদি আপুনি অভিজ্ঞতা আপোনাৰ নাই তেতিয়াহ'লে আপুনি কমকৈ পুহি পেলাই অভিজ্ঞতাখিনি লৈ লওক তাৰপিছত আপুনি ডাঙৰকৈ খোলক আৰু যদি আপোনাৰ অভিজ্ঞতা আছে তেতিয়াহ'লে আপুনি সদায় বেছিকৈ আনক হাঁহৰ পোৱালি বা মুৰ্গী পোৱালি যিয়ে নহওক বেছিকৈ আনি খোলক তেতিয়া লাভটো মানে বেছিকৈ হয় গতিকে 50টা পোৱালি পুহিলে যিটো আপোনাৰ 100টা পোৱালি পুহিলেও সেইটোৱে কিন্তু মাত্ৰ টকা 1000হে মাজত ডিফাৰেঞ্চটো থাকে গতিকে আপোনালোকে সদায় বেছিকৈ পুহিব চেষ্টা কৰিব গতিকে আজিলৈ ভিডিঅ'টো ইমানেই বেছি দীঘলীয়া নকৰোঁ ধন্যবাদ